20 ডিসেম্বৰৰ পৰা 2017 চনৰ 20 ডিসেম্বৰৰ পৰা গুৱাহাটী আৰ্টিষ্ট ফেক্টৰীত এটি নাট্য কৰ্মশালা আমি আয়োজন কৰি আছোঁ। এই কৰ্মশালাৰ অংশ হিচাপে আজি এই কৰ্মশালাত অংশগ্ৰহণ কৰা কলা কুশলীসকলে একেলগে মিৰ্জা ষ্টেচনৰ পৰা গোৱালপাৰা অভিমুখে চিনাৰ এক্সপ্ৰেছত আমি উঠিছোঁ আৰু আমি কৰ্মশালাত আমি শিকা আমি অনুশীলন কৰা টিকেট আজি আমি ৰাইজৰ মাজত এই ট্ৰেইনত পৰিৱেশন সপোন কন্যার সপোন পিতৃ সপোন।